नमस्कार छात्र छात्री সকল আজি আমাৰ আলোচনার বিষয়বস্তু আমি বাছি লৈছো যোগ্যতা। তোমালোকে হয়তো ভাবিব পাৰা যে নবম মানত বা দশম মানত যোগ্যতা বুলি পোনে পোনে কোনো তেনেকুৱা পাঠ নাই, কিন্তু আমি অকল যোগ্যতাটোক কেনেকৈ বাছি ল'লো, কিয় নবম মানত কিছু পৰিমাণে যোগ্যতাৰ কথা আছে। আচলতে মই নিজাববীয়াকৈ দেখা পাইছোঁ যে আমাৰ ছাত্ৰ ছাত্ৰীসকলে যেতিয়া ৰসায়ন বিজ্ঞানৰ পাঠবিলাকত আগবাঢ়োতে, বিশেষকৈ ৰাসায়নিক সমীকৰণবিলাক লিখিবলৈ যাওঁতে যৌগবিলাকৰ যেতিয়া সংকেত লিখিবলগীয়া হয়, তেতিয়া তেওঁলোকৰ প্ৰায়বিলাকেই বিবুধিত পৰে যে সংকেতটো কেনেকৈ লিখিব। ফৰ এক্সাম্পল আমি এটা কথা কওঁ যে আমি এজন ছাত্ৰক কৈছিলোঁ যে তুমি এমোনিয়াৰ সংকেতটো লিখাচোন, নাইট্ৰজেন আৰু হাইড্ৰজেন লগ হৈ পেলাই এমোনিয়া গঠন হৈছে, এমোনিয়াৰ সংকেতটো লিখা। তেওঁ তেতিয়া নাইট্ৰজেন হাইড্ৰজেন বুলি কৈ দিয়াৰ কাৰণে এন আৰু এইচ লিখিব। এতিয়া ইয়াত ক'ত কি লিখিব লাগিব, এইচৰ তলত 1, 2, 3, 4 কিবা বা এনৰ তলত কিবা, ক'ত কি সংখ্যা লিখিলে প্ৰকৃততে কি এমোনিয়াৰ সংকেত হ'ব, সেই কথাটো তেওঁৰ কনচেপ্টত নাই। তাৰ মূল কাৰণ হ'ল যে ছাত্ৰ ছাত্ৰীসকলে যোগ্যতাৰ ওপৰত এটা সঠিক ধাৰণা লৈ পেলাই আগনবঢ়াৰ বাবেই এই সমস্যাটো তেওঁলোক সন্মুখীন হয়। সেইকাৰণে আমি যোগ্যতাৰ বিষয়ে যিমান পাৰোঁ মুকলিকৈ আলোচনা কৰিবলৈ চেষ্টা কৰিম। মই আশা কৰিম যে নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল কিছু পৰিমাণে হ'লেও ইয়াৰ পৰা উপকৃত হ'ব। এতিয়া আমাক প্ৰথম কথা হ'ল যোগ্যতাৰ সংজ্ঞা। আমি নবম শ্ৰেণীত অণুপৰমাণু পাঠটোত আমি দেখা পাম যে তাত আমাক কৈছে যে মৌলৰ যোজন ক্ষমতাক যোজ্যতা বোলে, মৌলৰ যোজন ক্ষমতাক যোজ্যতা বোলে। সংজ্ঞাটো পোনে পোনে আমি তেনেকৈ পঢ়িছোঁ, কি বুলি পঢ়িছোঁ, মৌলৰ যোজন ক্ষমতা। এতিয়া যোজন ক্ষমতা বুলি ক'লে তুমি কি বুজিবা বা আমি কি বুজিম, কাক যোজন ক্ষমতা বুলি কোৱা হৈছে? আমি এটা অণু ল'লোঁ, ধৰি ল'লোঁ হাইড্ৰজেনৰ অণু। হাইড্ৰজেনৰ অণুটো লৈ পেলাই আমি ইয়াক বিশ্লেষণ কৰিলে কি পাম, দুটা হাইড্ৰজেন পৰমাণু পাম, অৰ্থাৎ দুটা হাইড্ৰজেন পৰমাণু যোজিত হৈ হাইড্ৰজেনৰ অণু এটা গঠন। একেধৰণে HCl হাইড্ৰক্লৰিক এচিড, এটা হাইড্ৰজেন পৰমাণু আৰু এটা ক্লৰিন পৰমাণু যোজিত হৈ হাইড্ৰক্লৰিক এচিডৰ এটা অণু গঠন হয়। H2O পানী দুটা হাইড্ৰজেন পৰমাণু আৰু এটা অক্সিজেন পৰমাণু যোজিত হৈ পেলাই পানী অণু এটা গঠন হয়। এই যে বাৰে প্ৰতি আমি যোজিত হয় বুলি কৈ আছোঁ, সেইটোৱেই যোজন ক্ষমতা। অৰ্থাৎ এটা হাইড্ৰজেন পৰমাণুৱে আন এটা হাইড্ৰজেন পৰমাণুৰ লগত যোজন হৈ হাইড্ৰজেন অণু সৃষ্টি কৰাৰ যিটো ক্ষমতা, সেইটোৱেই হয় যোজ্যতা। অণু দুটা যোজন হ'ব, অৰ্থাৎ দুয়োটা অণু বান্ধনীৰ দ্বাৰা লগ লাগিব। এই লগ লগাটো আচলতে লগ লগা বুলি ক'লে অকণমান মই ভাবোঁ যে সম্পূৰ্ণৰূপে অৰ্থটো প্ৰকাশ কৰাত অলপ বিসংগতি আহে নেকি, কিয়নো যেতিয়া আমি যোজ্যতাৰ কথালৈ যাম বা যোজন হোৱাৰ কথালৈ যাম, যোজন হোৱাৰ কথাটো কওঁতে ইয়াত কিন্তু কি হয় যে লগ হোৱা মানে সাধাৰণভাৱে লগ হোৱা, আৰু যোজন হোৱা মানে যে যি দুটা বস্তুৰ মাজত যোজন হ'ব সিহঁতে সম্পূৰ্ণ নতুন চৰিত্ৰ প্ৰদৰ্শন কৰিব। এটা উদাহৰণ ল'লে বস্তুটো বেছি ভাল হ'ব বুজিবলৈ। পানী অণুটোৰ ক্ষেত্ৰত, পানী অণুটোৰ ক্ষেত্ৰত এইটো অক্সিজেন পৰমাণু, ইয়াৰ বাহিৰৰ কক্ষত একেবাৰে বহিৰতম কক্ষত 6টা ইলেক্ট্ৰন আছে, সিদিনা আমি এইটো আলোচনা কৰিছোঁ। আৰু এইটো হাইড্ৰজেন, ইয়াৰ এটা ইলেক্ট্ৰন, এইটো হাইড্ৰজেন ইয়াৰ এটা ইলেক্ট্ৰন বান্ধনি সৃষ্টি হৈছে। এতিয়া চাওঁ হাইড্ৰজেন কি, গেছ, আৰু গেছ হিচাপে হাইড্ৰজেনৰ নিজৰ চৰিত্ৰ আছে যে হাইড্ৰজেন গেছক জ্বলাব পাৰে, আৰু হাইড্ৰজেন গেছ জ্বলিলে যথেষ্ট পৰিমাণৰ তাপ উৎপন্ন হয়। একেদৰে অক্সিজেন গেছৰ নিজস্ব চৰিত্ৰ আছে, অক্সিজেন গেছক জ্বলাব নোৱাৰি, কিন্তু যিকোনো বস্তু জ্বলিবৰ কাৰণে অক্সিজেন গেছ লাগিব, অক্সিজেনৰ অবিহনে কোনো বস্তু জ্বলিব নোৱাৰে।
বা দহম হ'ব নোৱাৰে। অৰ্থাৎ ইহঁত দুইটাৰে চৰিত্ৰ কিছুমান ব্যক্তিগত চৰিত্ৰ আছে, কিন্তু অক্সিজেন অণু এটাই পৰমাণু এটাই অক্সিজেন পৰমাণু এটাই হাইড্ৰজেন পৰমাণু দুটাৰ লগত যেতিয়া যুজিত হয়, যুজিত হৈ পেলাই যেতিয়া পানী গঠন কৰে, পানীয়ে কিন্তু হাইড্ৰজেনৰ চৰিত্ৰ নেদেখুৱায়, অক্সিজেনৰ চৰিত্ৰ নেদেখুৱায়, পানীয়ে সম্পূৰ্ণ তাৰ নিজস্ব চৰিত্ৰ দেখুৱায়। হাইড্ৰজেন গেছ জ্বলাব পাৰি, পানী জ্বলাব নোৱাৰে। অক্সিজেনে জ্বলনত সহায় কৰে, পানীয়ে তাৰ বিপৰীতটো কৰে, অৰ্থাৎ জুই নুমুৱায়। এই পৰিঘটনাটোৱে হৈছে জোতা। এতিয়া আমি যুজ্যতাৰ সংজ্ঞাটো কি বুলি ল'লোঁ, যে মৌলৰ যোজন ক্ষমতাক যুজ্যতা বুলি কোৱা হয়। এতিয়া মৌলৰ পৰমাণুবিলাক যুজিত হওঁতে দুই ধৰণে যুজিত হয়। কেনেকৈ যুজিত হয়? ইলেক্ট্ৰন ভাগ বতৰা কৰি সহযোজি বান্ধনী গঠন কৰি পেলাই যুজিত হয়, আৰু আয়ন সৃষ্টি কৰি আয়নীয় বান্ধনী গঠন কৰি পেলাই যুজিত হয়। কম সময়তে আমি এটা উদাহৰণ লওঁ। আমি যদি পানী অণুটোৰ কথাই পুনৰাই ঘূৰি যাওঁ, তেতিয়াহ'লে এইটো অক্সিজেন, ইয়াৰ বাহিৰৰ কক্ষত অৰ্থাৎ একে বহিৰতম কক্ষত ছটা ইলেক্ট্ৰন আছে, আৰু এইটো হাইড্ৰজেন, ইয়াৰ এটা ইলেক্ট্ৰন, আৰু এইটো হাইড্ৰজেন, ইয়াৰ এটা ইলেক্ট্ৰন ভাগ বতৰা আছে। এই ধৰণৰ বান্ধনীক কোৱা হয় সহজ যি বান্ধনী, য'ত ইলেক্ট্ৰনৰ ভাগ বতৰা হয়, বান্ধনীৰ সৃষ্টি হয়। ই এক প্ৰকাৰৰ যোজন, পৰমাণুৰ যোজন। আকৌ যদি আমি ছডিয়াম ক্লোৰাইডৰ গঠনলৈ ঘূৰি যাওঁ, তেতিয়াহ'লে ছডিয়াম ক্লোৰাইডৰ গঠনৰ ক্ষেত্ৰত এটা ছডিয়াম আয়ন, আমি আয়নৰ কথা আলোচনা কৰিম, আৰু এটা ক্লৰিন আয়ন, ক্লৰাইড আয়ন, এটা ছডিয়াম আয়ন আৰু এটা ক্লৰাইড আয়ন বিদ্যুৎ স্থিতীয় বলৰ দ্বাৰা লগ লাগি পেলাই ছডিয়াম ক্লোৰাইড গঠন। ইও এক প্ৰকাৰৰ যোজন, অৰ্থাৎ দুই ধৰণে পৰমাণুবিলাকৰ যোজন ঘটে। সহযোগী বান্ধনীৰ দ্বাৰা, সহযোগী বান্ধনী আৰু আছে, দ্বি বান্ধনী, ত্ৰি বান্ধনী আছে, আৰু আয়নীয় বান্ধনী। এইধৰণে যোজন ঘটি পেলাই অণু সৃষ্টি কৰিব পৰা যিটো ক্ষমতা, সেই ক্ষমতাটোৱে হৈছে যুজ্যতা। এতিয়া মৌলৰ যোজন ক্ষমতাক যুজ্যতা বুলি কয়। আমি কি বুজিলোঁ, যে পৰমাণুবিলাকৰ যোজন হ'ব পৰা ক্ষমতাটো হৈছে যুজ্যতা। এতিয়া যুজ্যতা নিৰ্ণয়, আমি যুজ্যতা কিদৰে নিৰ্ণয় কৰিব পাৰোঁ? নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে হাইড্ৰজেন ওৱানৰ পৰা কেলছিয়াম টুৱেণ্টিলৈকে এই বিশটা মৌলৰ পৰমাণু ক্ৰমাংক কিন্তু মুখস্থ ৰাখিব লাগিব। এইটো একেবাৰে ন্যূনতম। এটা যিকোনো এটা মৌলৰ পৰমাণু ক্ৰমাংক লৈ আমি তাৰ ইলেক্ট্ৰনীয় বিন্যাস লিখিব পাৰিলেই তাৰ যুজ্যতাটো আমি উলিয়াই পেলাওঁ। উদাহৰণস্বৰূপে আমি যদি একেবাৰে প্ৰথম মৌলৰ পৰা আৰম্ভ কৰোঁ, হাইড্ৰজেন ওৱান, ইয়াৰ ইলেক্ট্ৰনীয় বিন্যাস ওৱান, হিলিয়াম টু, ইয়াৰ ইলেক্ট্ৰনীয় বিন্যাস হ'ল টু, লিথিয়াম থ্ৰী, ইলেক্ট্ৰনীয় বিন্যাস টু ওৱান, অৰ্থাৎ প্ৰথম শক্তিস্তৰ দুটা ইলেক্ট্ৰন, দ্বিতীয় শক্তিস্তৰ এটা, বেৰেলিয়াম ফ'ৰ, টু টু, বৰন ফাইভ, টু থ্ৰী, কাৰ্বন ছিক্স, টু ফ'ৰ, নাইট্ৰজেন ছেভেন, টু ফাইভ, অক্সিজেন এইট, টু ছিক্স, ফ্লৰিন নাইন, টু ছেভেন, নিয়ন টেন, টু এইট। এইটো ইলেক্ট্ৰনৰ বিন্যাস লিখিলেও পৰমাণু ক্ৰমাংক একৰ পৰা দহলৈকে দহ হয়। ইয়াত আমি এখন এডিচনেল চাৰ্ট নিজাববীয়াকৈ তৈয়াৰ কৰি থৈছোঁ। ওপৰত লিখিছোঁ যে যোজক কক্ষত থকা ইলেক্ট্ৰনৰ সংখ্যা, আৰু এইফালে লিখিছোঁ যুজ্যতা। যদি যোজক কক্ষত থকা ইলেক্ট্ৰনৰ সংখ্যা ওৱান হয়, তেতিয়াহ'লে যুজ্যতা ওৱান, তেতিয়াহ'লে হাইড্ৰজেনৰ যুজ্যতা ওৱান। যোজক কক্ষত থকা, যোজক কক্ষ মানে পৰমাণুটোৰ একেবাৰে বাহিৰৰ কক্ষটোক যোজক কক্ষ কয়। কিয় কয় সেই কথাটো আমি অলপ লাহেকৈ আলোচনা কৰিম। যোজক কক্ষত ইলেক্ট্ৰন দুটা থাকিলে তাৰ যুজ্যতা হ'ব দুই দুই। এই ক্ষেত্ৰত হিলিয়ামৰ যুজ্যতা কিন্তু দুই নহয়, এই ক্ষেত্ৰত হিলিয়ামৰ যুজ্যতা কিন্তু দুই নহয়। কিয় নহয়? যে হিলিয়াম, হিলিয়ামৰ
परमाणु क्रमांक दुई इलेक्ट्रन विन्यास दुई बिल लिखिश अर्थात यार एक निक्लियास और एक प्रथम शक्ति स्तर इलेक्ट्रन दूटा और प्रथम शक्ति स्तर थकियों इलेक्ट्रनर सर्वोच्च संख्या अर्थात प्रथम शक्ति स्तर दूटतको बेसि इलेक्ट्रन थे जीत प्रथम शक्ति स्तर दूटतक बेसि इलेक्ट्रन थे और हिलियम क्षेत्र में प्रथम शक्ति स्तर दो इलेक्ट्रन आस गए हिलियम जुजता दुई न हिलियम जुजता तार परवर्त शून्य हम लिथियम टू वान यार जुजक कक्ष एट इलेक्ट्रन आस गए आम लिखी थोड़ा तलिका मन कर जुजता कि वान बेरिलियम जुजक कक्ष दो इलेक्ट्रन गए जुजता दुई हम बरण तीन इलेक्ट्रन जुजता तीन हम कार्बन चार इलेक्ट्रन जुजता चार हम नाइट्रोजन पाँच इलेक्ट्रन जुजता उलियबले आम कि लिखी एट माइनास फाइव इक्वल थ्री क्या लिखी आम आगते आलोचना कर अष्टक नीति अनुसरी मौलर परमाणु एट सुस्थिर अवस्था थकने तार एक बारे बाहर कक्ष इलेक्ट्रन संख्या हम लगे आठटा सभी आम पाँचा इलेक्ट्रन जुजक कक्ष मौल नाइट्रोजेन नाइट्रोजेन क्षेत्र जुजता उलियबले जाते एट माइनास फाइव इक्वल थ्री अक्सिजेन क्षेत्र एट माइनास सिक्स इक्वल टू अर्थात यार जुजता हम दु फ्लोरिन जुजता हम एट माइनास सेवेन इक्वल वन नियन जुजता हम एट माइनास एट इक्वल जिरो आम शून्य जुजता काट पालू एफाले नियन पालू और एफाले हिलियम पालू इत दूटार जुजता शून्य गति के इत दूट कि कब निष्क्रिय मौल बी कब यह आम आन मौलबाकर जो परमाणु क्रमांक लिखी जाऊँ लिखी जाते तार एक बारे बाहर कक्ष थका इलेक्ट्रन संख्या अर्थात जुजक कक्ष थका इलेक्ट्रन संख्या इलेक्ट्रन बुक क्या जुजक इलेक्ट्रन जुजक इलेक्ट्रन मानर ऊपर निर्भर कर पे आम अति सहजे सीतर जुजता बिल्क उलिया लो पारे सहज पद्धति इतना जुजता उलिया लगार पास आम डिमौलिक जौग गठन क्या डिमौलिक जौग मानने दूटा मौलर परमाणु गठित जौगबाक क्या है डिमौलिक जौग नवम श्रेणी पाठ स्पष्टक दूटा मौलर परमाणु गठित जौगबाक क्या है डिमौलिक जौग इतना डिमौलिक जौगबाक संकेत लिख आम प्रथम मौल तो जुजता द्वित मौल तलत और द्वित मौल तो जुजता प्रथम मौल तो तलत आम धरी लो एक सपा मौल यार जुजता और वाई मौल यार जुजता तीन जो एक्स वाई संकेत लिख तैयार एक्स वाई एक्सर जुजता दुई दुई तो आम वाई तलत वाई जुजता तीन इ एक्सर तलत अर्थात ये जौग तो संकेत हम एक्स थ्री वाई एक उदाहरण इतना आम प्रथम जी क्या कैसे एमोनिया एमोनिया घूरी जाऊँ जो आम स्टूडेंट एमोनिया तो मैं वास्तव अभिज्ञतार कैसा लिखा स्टूडेंट पढ़ा एमोनिया आम नाइट्रोजेन और हाइड्रोजेन द्वारा गठित इतना नाइट्रोजेन परमाणु क्रमांक सात नाइट्रोजेन सेवेन इलेक्ट्रन विन्यास टू फाइव जुजक कक्ष पाँच इलेक्ट्रन थे जुजता हम तीन जीत नाइट्रोजेन जुजता तो तीन आम तक कत बहुम हाइड्रोजेन तल और हाइड्रोजेन जुजता एक आम एक जुजता हम तक लिख ना गति के अर्थात एमोनिया यार संकेत तो हम एन एच थ्री आको एने हम जो आम डिमौलिक जौगब लिखोते इतर जुजता प्रथम मौल जुजता तो द्वित मौल तलत द्वित मौल जुजता तो प्रथम मौल तलत लिखार पिछत जो दूटा संख्यार क्या साधारण उत्पादक थे अर्थात एने बुझी आम कार्बन डाइऑक्साइड लिखीम कार्बन और ऑक्सीजन मैं आगते कैसा जो परमाणु क्रमांक कि एक पिछले आम मन थको लगे इतना कार्बन परमाणु क्रमांक हल छलेक्ट्रन विन्यास हल दु चार अक्सिजेन परमाणु क्रमांक आठ इलेक्ट्रन विन्यास हल दु छ
তেতিয়াহলে কার্বনৰ বহিৰ্ভূত কক্ষত যেটো চাৰিটা ইলেক্ট্ৰন আছে চাৰিটা ইলেক্ট্ৰন থাকিলে দ্বিজতা চাৰি হ'ব কার্বনৰ দ্বিজতা চাৰি আমি ইয়াত বহাম অক্সিজেনৰ বহিৰ্ভূত কক্ষত ছটা ইলেক্ট্ৰন আছে ছটা ইলেক্ট্ৰন থাকিলে দ্বিজতা দুই হ'ব ইয়াক আমি ইয়াত বহাম কার্বনৰ তলত এতিয়া এই দুইটাকে আমি কিহেৰে কাটিব পাৰোঁ দুইৰে দুই এগুণ দুই দুই দুগুণ চাৰি অৰ্থাৎ কাৰ্বন ডাই অক্সাইডৰ সংকেত হ'ব চি অ' টু সহজ এতিয়া আমি কি কৰিব লাগিব দ্বিজতা নিৰ্ণয় কৰিবলৈ প্ৰথম কথা আমি মৌলৰ ইলেক্ট্ৰনীয় বিন্যাসবিলাক লিখি ল'ব লাগিব আৰু ইলেক্ট্ৰনীয় বিন্যাসবিলাক লিখি লোৱাৰ পাছত যোজক কক্ষৰ যিটো ইলেক্ট্ৰন সেই ইলেক্ট্ৰনৰ সংখ্যাৰ ওপৰত নিৰ্ভৰ কৰি আমি তাৰ দ্বিজতা উলিয়াই ল'ম দ্বিজতা উলিওৱাৰ পিছত প্ৰথম মৌলটোৰ দ্বিজতা দ্বিতীয় মৌলটোৰ তলত দ্বিতীয় মৌলটোৰ দ্বিজতা প্ৰথম মৌলটোৰ তলত থাকিব বাছ সহজে আমি সংকেত লিখিব পাৰিব এতিয়া অলপ আগত এটা শব্দ কৈ গৈছিলোঁ যে একেবাৰে বাহিৰৰ কক্ষটোক যোজক কক্ষ বুলি কিয় কোৱা হয় কি কাৰণত একেবাৰে বাহিৰৰ কক্ষটোক যোজক কক্ষ বুলি কয় যে পৰমাণু এটা যিকোনো এটা পৰমাণুৰ ধৰি ল'লোঁ আমি এটা উদাহৰণ হৈছে মেগনেচিয়াম আমি যদি মেগনেচিয়ামটোক উদাহৰণ লওঁ মেগনেচিয়াম টুৱেলভ টু এইট টু আমি মোটামুটিকৈ মেগনেচিয়ামৰ এইটো নিউক্লিয়াছ প্ৰথম শক্তিস্তৰ দুটা ইলেক্ট্ৰন দ্বিতীয় শক্তিস্তৰ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ আঠটা ইলেক্ট্ৰন আৰু তৃতীয় শক্তিস্তৰত আছে দুটা ইলেক্ট্ৰন এতিয়া কথা হ'ল এই কক্ষটোক তৃতীয় কক্ষটোক মেগনেচিয়ামৰ ক্ষেত্ৰত এই তৃতীয় কক্ষটোক ক'ম আমি যোজক কক্ষ আৰু ইলেক্ট্ৰনবিলাকক ক'ম যোজক ইলেক্ট্ৰন কিয় ক'ম কাৰণ এই মেগনেচিয়াম পৰমাণুটোৱে যেতিয়া আন পৰমাণুৰ লগত ৰাসায়নিক বিক্ৰিয়া কৰিব বা আন মৌলৰ লগত বা যিকোনো ধৰণে ই যেতিয়া ৰাসায়নিক বিক্ৰিয়া কৰিব ৰাসায়নিক বিক্ৰিয়া কৰোঁতে এই ৰাসায়নিক বিক্ৰিয়া কৰোঁতে মেগনেচিয়াম পৰমাণুটোৰ এই একেবাৰে বাহিৰৰ কক্ষত থকা ইলেক্ট্ৰন দুটাইহে ৰাসায়নিক বিক্ৰিয়াত ভাগ ল'ব ভিতৰৰ কক্ষত থকা এই ইলেক্ট্ৰনখিনিয়ে কিন্তু ৰাসায়নিক বিক্ৰিয়াত ভাগ ল'ব অৰ্থাৎ এই মৌলটোৰ সম্পূৰ্ণ ৰাসায়নিক চৰিত্ৰ নিৰ্ণয় কৰিব কোনে একেবাৰে বাহিৰৰ কক্ষত থকা এই দুটা ইলেক্ট্ৰন সেইকাৰণে এই ইলেক্ট্ৰন দুটাক কোৱা হয় যোজক ইলেক্ট্ৰন আৰু কক্ষটো কোৱা হয় যোজক কক্ষ এতিয়া আমি আন এটা কথা ইয়াতে শেষ অংশলৈ গুচি যাম ইয়াত পৰৱৰ্তী যোজ্যতা কিছুমান মৌলই এটাতকৈ বেছি যোজ্যতা দেখুৱায় এই যোজ্যতাক কি বুলি কোৱা হয় পৰৱৰ্তী যোজ্যতা তাৰ মাত্ৰ আমি এটাই উদাহৰণ লওঁ যে এমনিয়া এমনিয়া লিখিলে এন এইচ থ্ৰী ইয়াত নাইট্ৰজেনৰ যোজ্যতা হৈ গ'ল তিনি আৰু যদি আমি নাইট্ৰজেন পেণ্টক্সাইড লিখোঁ এন টু অ' ফাইভ নাইট্ৰজেন পেণ্টক্সাইড ইয়াত কিন্তু নাইট্ৰজেনৰ যোজ্যতা হৈ গ'ল ফাইভ গতিকে নাইট্ৰজেনে কি দেখুৱাইছে পৰৱৰ্তী যোজ্যতা দেখুৱাইছে কিছুমান মৌলই এটাতকৈ বেছি যোজ্যতা দেখুৱায় তাক পৰৱৰ্তী যোজ্যতা বোলে হয়তো তোমালোকৰ মনত প্ৰশ্ন উদ্ভাৱন হ'ব পাৰে যে পৰৱৰ্তী যোজ্যতা কিয় দেখুৱায় সেইটো তোমালোকে ওপৰ ক্লাছত পঢ়িবলৈ পাবা যে আমি সাধাৰণতে পৰমাণুবিলাক যেনেকৈ আঁকোঁ পৰমাণুবিলাকৰ প্ৰকৃত গঠন সেইটো নহয় যে আমি পৰমাণুবিলাক আঁকিবলৈ যাওঁতে নিউক্লিয়াছটো আঁকিছোঁ প্ৰথম কক্ষ দ্বিতীয় কক্ষ তৃতীয় কক্ষ এই ধৰণে আঁকি গৈছোঁ আচলতে এই কক্ষবিলাকত কিছুমান উপকক্ষ থাকে এই উপকক্ষবিলাকত ইলেক্ট্ৰনবিলাকৰ যি সাজোন সেই সাজোনৰ কাৰণে কিছুমান মৌলৰ কি হয় যে এটাতকৈ যোজ্যতা দেখুৱায় কথাটো এতিয়া তেনেকৈ মনত ৰাখি ল'ম তাকে কি বুলি কোৱা হয় পৰৱৰ্তী যোজ্যতা নেক্সট আৰু এটা পইণ্ট আমি টাচ কৰি ল'ম আয়ন কি এই কথাটো কৈ নথলে নাইনৰ ষ্টুডেণ্টৰ কাৰণে আধৰুৱা হ'ব আয়ন হ'ল কোনো এটা মৌলই যেতিয়া ইলেক্ট্ৰন ত্যাগ কৰিব বা গ্ৰহণ কৰিব তেতিয়াই আয়নৰ সৃষ্টি হ'ব ফৰ এক্সাম্পল ছডিয়াম ইলেভেন ইয়াৰ ইলেক্ট্ৰনীয় বিন্যাস টু এইট ওৱান ছডিয়াম পৰমাণুটোৱে যেতিয়া ৰাসায়নিক বিক্ৰিয়া কৰিব ৰাসায়নিক বিক্ৰিয়া কৰোঁতে ইয়াৰ বহিৰতম কক্ষত থকা একমাত্ৰ এই ইলেক্ট্ৰনটো ত্যাগ কৰিব ত্যাগ কৰিলে এটা ইলেক্ট্ৰন ইয়াত কমি যাব কমি গ'লে তাৰমানে কথাটো এনেকুৱা হয় ছডিয়াম ইলেভেন বুলি ক'লে ছডিয়াম পৰমাণুটোৰ নিউক্লিয়াছত প্ৰটন ধনাত্মক আধানযুক্ত প্ৰটন আছে কেইটা এঘাৰ আৰু কক্ষবিলাকত ঋণাত্মক আধানযুক্ত ইলেক্ট্ৰনো আছে এঘাৰ আমি নিউট্ৰনৰ কথা ইয়াত নামি এতিয়া এই ইলেক্ট্ৰনটো যেতিয়া ত্যাগ কৰি দিব ত্যাগ কৰিলে মাইনাছ ওৱান ইলেক্ট্ৰন এটা ইলেক্ট্ৰন কমি গ'ল
কমি গলে আলটিমেটলি ইলেকট্রন কেটা হয়ে যাবগে দশটা দশটা হয়ে গেলে এটা ইলেকট্রন কমি যাওয়ার পিছত আমি যদি এটা ঋণাত্মক আধান আর ধনাত্মক আধানের তুলনা করো এটা প্রোটন বেশি হয়ে থাকি আলটিমেটলি এই ইলেকট্রনটা এড়ি দিয়ার পিছত ইয়ার অবস্থাটো হব সডিয়াম ওয়ান পজিটিভ আয়ন কারণ এটা ইলেকট্রন এড়ি দিছে আর ইয়ার ইলেকট্রনের বিন্যাসটো হব টু এইট আকো ক্লোরিন সেভেন্টিন ইলেকট্রনীয় বিন্যাস টু এইট সেভেন ক্লোরিন পরমাণু পরমাণুটো একা বাহির পক্ষত সাতটা ইলেকট্রন আছে অষ্টক নীতি অনুসরি ইয়াক আর একটা ইলেকট্রন লাগবে গতি ক্লোরিনে যদি বাহিরের পর একটা ইলেকট্রন গ্রহণ করে তেতিয়াহলে কি রূপান্তরিত হব ক্লোরাইড আয়ন আর ইয়ার ইলেকট্রনীয় বিন্যাস হব টু এইট এইট কেনেকৈ হব সডিয়ামৰ দৰে ক্লোরিনেরও যেহেতু ইয়ার পরমাণু ক্রমাঙ্ক সোতর ইয়ার কেন্দ্রত প্রোটন আছে কেটা সোতর আর কক্ষবিলাকত মুঠ ইলেকট্রন আছে কেটা সোতরটা যেটা বাহিরের পর একটা ইলেকট্রন গ্রহণ করে ললে প্লাস ওয়ান মোর ইলেকট্রন ইলেকট্রনের সংখ্যা হয়ে গেল এটা সোতরটা এটা ইলেকট্রন বাহির যাওয়া মানে ঋণাত্মক চার্জ বাড়ি যাওয়া নেগেটিভ চার্জ বাড়ি যাওয়া গোটে আলটিমেটলি হয়ে যাব ক্লোরাইড অর্থাৎ ইলেকট্রন ত্যাগ করলে ধনাত্মক আয়ন আর গ্রহণ করলে ঋণাত্মক আয়ন ইয়ার পিছত আমি যৌগৰ অণুবিলাকৰ সংকেতৰ ওপৰত পৰৱৰ্তী ক্লাছত আলোচনা কৰিম থেংক ইউ।